নমস্কাৰ সকলোকে স্বাগতম জনাইছো আকৌ এটা নতুন ভিডিঅ'লৈ। আজি আমি এই ভিডিঅ'টোত কেনেকৈ থাম্বনেইল এখন বনাই সেইটো আমি প্ৰথমতে শিকিম। তো আমাৰ ভিডিঅ'টোৰ কাৰণে মেইন আমাৰ বস্তুটো হৈছে থাম্বনেইল। গতিকে থাম্বনেইলখন ইম্পৰ্টেণ্ট, এখন ভাল ধুনীয়াকৈ বনাই ল'ব লাগে প্ৰথমতে। তো আমি প্ৰথমতে থাম্বনেইল বনোৱাত আজি আমি শিকিম। তো তাৰ বাবে মই ইউজ কৰোঁ পিক্সেল এপটো। এইটো এপ প্লে ষ্টৰত আপোনালোকে পাই যাব। তো পিক্সেল এপটো অন কৰি ল'ব আৰু ইয়াতে এখন এনেকৈ পেজ খোলা হৈ যাব এইখনত। তো ইয়াতে যেটো ৰাইটত আমাৰ তিনটা ডট আছে, ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আমাৰ ইমেজ সাইজ ইটোত ক্লিক কৰিব। তাৰ পিছত ইয়াতে কাস্টম আছে, তো ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াতে যেটো আমাৰ ইয়াতে চাও দেখা পাইছে হৈছে কাস্টম স্কয়াৰ, প্ৰফাইল পিকচাৰ, ইউটিউব চেনেল বেনাৰ, ইউটিউব থাম্বনেইল এইবিলাক ইয়াতে আছে। তো ইয়াৰ পৰা আমি সিলেক্ট কৰিম ইউটিউব থাম্বনেইল। তো ইয়াতে আমাৰ উইথ আৰু হাইট আহি গৈছে, ওকে কৰি দিব। ওকে কৰাৰ পিছত ইয়াতে পেজখন আহি গৈছে, এখন ধুনীয়া এখন ফটো। ইয়াতে এইটো ডিলিট কৰি দিব পাৰে। তো এইখন আমি ধুনীয়াকৈ এতিয়া ইয়াতে কিছুমান অটোমেটিক্যালি ইয়াতে কিছুমান হেৰি আছে, তো ইয়াতে এইবিলাক চেঞ্জ কৰিব পাৰে। তো যেটো পছন্দ হয় এনেকৈ এইবিলাক আছে, আগৰ পৰা এডিট কৰি থোৱা এইবিলাক। তো আমি যিকোনো এখন ইউজ কৰি লওঁ আৰু ইয়াতে ইমেজ সাইজটো ঠিক কৰি ল'ব। থাম্বনেইল যেটো আমাৰ সেইটো হ'ল। এতিয়া আমি ইয়াতে টেক্সট লিখিব পাৰোঁ, কি যেটো আপোনাৰ ভিডিঅ' ইয়াৰ ওপৰত ভিত্তি কৰি। আমাৰ ভিডিঅ'টো হৈছে আমি কেনেকৈ ইউটিউব চেনেল খুলিম, হাউ টু ক্ৰিয়েট এ ইউটিউব চেনেল। ওকে, তো ইয়াতে আমাৰ আহি গৈছে এইটো। ইয়াতে যেটো আমাৰ তলত এ বুলি আছে, এইটোত ক্লিক কৰিলে আমি ইয়াতে এডিট কৰিব পাৰোঁ। বিভিন্ন ধৰণৰ ষ্টাইল আছে ইয়াতে। তো এইফালে আহিব, ইয়াতে সাইজটো সৰু ডাঙৰ কৰিব পাৰে। কালাৰ আছে, ইয়াতে কালাৰ দিব পাৰে যিকোনো। এটা সেউজীয়া হৈছে আমাৰ, ওকে কৰি দিব। তাৰপিছত আখৰবিলাক ডাঙৰ কৰিব পাৰে, বল্ড কৰি দিব। আৰু ইয়াৰে ফ্ৰণ্টটো চেঞ্জ কৰিব পাৰে, আমাৰ যেটো ষ্টাইল আখৰ ইয়াৰ যেটো পছন্দ হয় সেইটো দিব পাৰে, ওকে কৰি দিব। এনেকৈ আহি যাব এইটো। তাৰপিছত এইফালে আমাৰ বেকগ্ৰাউণ্ড অন কৰিব পাৰে। বেকগ্ৰাউণ্ড আপুনি যি কালাৰৰ দিয়ে, নীলা দিব পাৰে, হালধীয়া দিব পাৰে, এইটো যেটো কালাৰ আপোনাৰ পছন্দ হয়। মই বেকগ্ৰাউণ্ডটো নীলা দি দিছোঁ আৰু আমি যেটো আখৰৰ আমাৰ এইটো হালধীয়া কৰি দি আছোঁ। ৰ'বা, কালাৰটো ৰেড কৰি দিছোঁ। আৰু আমাৰ থাম্বনেইলখন ৰেডি হৈছে। তো হাউ টু ক্ৰিয়েট এ ইউটিউব চেনেল, 3 মিনিটত খোলা আপোনাৰ ইউটিউব চেনেল। এইখন এডিট কৰি ল'লোঁ। এতিয়া সেভ কৰিম ফটোখন, সেভ টু গেলাৰী। গতিকে আমাৰ থাম্বনেইলখন আমাৰ ক্ৰিয়েট হ'ল, ৰেডি হ'ল। এতিয়া আমি ভিডিঅ'টো আপলোড কৰিম আৰু সেইটো আমি পৰৱৰ্তী ভিডিঅ' আপোনালোকক দেখুৱাম। তো চেনেলটোৰ লগত লিংক হৈ থাকিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, বেল আইকনটো দবাই দিব আৰু ভিডিঅ'বিলাক শ্বেয়াৰ কৰিব। ধন্যবাদ।